কৰোণালৈ ৰাজ্য চৰকাৰে জাৰি কৰিছে কেইবাটা নতুন নিয়ম, আৰু এই নিয়মবোৰ যদি আপোনালোকে নাজানে তেনেহ'লে আপোনালোকে ভৰিব লগা হ'ব পাৰে 1000 টকালৈকে জৰিমানা। গতিকে আপোনালোকে পোনপ্ৰথমতে জানি লওক কি কি নতুন নিয়ম জাৰি কৰিলে ৰাজ্য চৰকাৰে কৰোণালৈ। ইয়াতে আপোনালোকে নিশ্চয় দেখিব পাইছে কোভিড লৈ ৰাজ্য চৰকাৰৰ নতুন নিয়মাৱলী। কি নতুন নিয়মাৱলী? ইয়াতে চাওক, বাধ্যতামূলক কৰা হৈছে মাস্ক পিন্ধে। আপোনালোকে এতিয়া কি কৰিব লাগিব, ৰাজ্যত বাধ্যতামূলক কৰা হৈছে মাস্ক, অৰ্থাৎ আপোনালোকে মাস্ক কিন্তু পৰিধান কৰিব লাগিব যদি আপুনি ৰাজহুৱা স্থানত যায়। তেনেক্ষেত্ৰত আপোনালোকে মাস্ক পৰিধান কৰাটো আপোনালোকৰ বাবে বৰ্তমান বাধ্যতামূলক হৈ পৰিছে। যদি আপোনালোকে মাস্ক পৰিধান নকৰে, ইয়াতে চাওক, মাস্ক নিপিন্ধিলে 1000 টকাৰ জৰিমানা, অৰ্থাৎ আপোনালোকে যদি মাস্ক পৰিধান নকৰে তেনেক্ষেত্ৰত আপোনালোকে 1000 টকালৈকে জৰিমানা বিহিব চৰকাৰে। তো আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰে যে আজিৰ প্ৰথম নিয়ম যিটো কৰোণালৈ, আকৌ কিন্তু অসম চৰকাৰে নিয়ম জাৰি কৰিলে তাৰ প্ৰথম নিয়মটো আপোনালোকে এতিয়াৰ পৰা মাস্ক পৰিধান কৰিব লাগিব, অন্যথা আপোনালোকে ভৰিব লাগিব 1000 টকালৈ জৰিমনা। ইয়াৰ পিছত নিয়মটো হ'ল 11 বজাত অনুষ্ঠান শেষ কৰাটো বাধ্যতামূলক, অৰ্থাৎ যিসমূহ বিহু ফাংচন হ'ব বা বিহু কমিটিৰ বিৰুদ্ধে কিন্তু এইটো গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰা হৈছে যে 11 বজাৰ লগে লগে বন্ধ কৰিব লাগিব বিহু ফাংচন, অন্যথা বিহু কমিটিৰ বিৰুদ্ধে ৰুজু কৰা হ'ব গোচৰ। আপোনালোকে নিশ্চয় দেখিব পাইছে যে অন্যতা বিহু কমিটিৰ বিৰুদ্ধে ৰুজু কৰা হ'ব গোচৰ বুলি ইয়াতে কোৱা হৈছে যে অসম চৰকাৰে কিন্তু এইটো গুৰুত্বপূৰ্ণ নিৰ্দেশনা জাৰি কৰিছে কৰোণালৈ। যদি আপুনি ৰাজহুৱা স্থানত যায় তেনেক্ষেত্ৰত আপোনালোকে মাস্ক পৰিধান কৰিব লাগিব, অন্যথা আপোনালোকে 1000 টকালৈকে জৰিমানা দিব লাগিব। আৰু যিসমূহ নেকি বিহু কমিটি আছে, বিহু কমিটিসমূহক আহ্বান জনাইছে বা নিৰ্দেশনা জাৰি কৰিছে যে বিহু কমিটিসকলে কি কৰিব লাগিব, 11 বজাৰ লগে লগে কিন্তু তেওঁলোকে অনুষ্ঠান শেষ কৰিব লাগিব, অন্যথা তেওঁলোকৰ বিৰুদ্ধে ৰুজু কৰা হ'ব গোচৰ। তো আশা কৰোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে আজিৰ নতুন আপডেটটো, যে কৰোণালৈ নতুনকৈ কি আপডেট ওলাইছে বা অসম চৰকাৰে কি নতুন নিৰ্দেশনা জাৰি কৰিছে। তো আশা কৰোঁ আপুনি নিশ্চয় আপডেটটো পাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো নিশ্চয় লাইক কৰিব, আৰু আগলৈ এনেকুৱা হেল্পফুল আপডেটসমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।